guys, kancut nang kagoya su bogi bilor. Saya takok. এইখানে হচ্ছে কাঞ্চনজঙ্ঘা কাঞ্চনজঙ্ঘা পাই গলো এফালে নামি যাব লাগিব কাঞ্চনজঙ্ঘালে নামি গৈছো এখানে যে কাঞ্চনজঙ্ঘা পুরা মানুষ ভিড় হয়েছে এতিয়া মই কাঞ্চনজঙ্ঘাৰ নাওখন উঠিব লৈছো নাওখন ষ্টাৰ্ট দি আছে দাদা টিকেটৰ দামটো কিমান তিনিশ তিনিশ আপুনি মিচিং নেকি হয় কি লিখে হয় তাই টিকেট তিনি তিনি চাৰিটা দেখো চাৰিটা বহুত দাম লৈছে দেই এইফালে ইমান মানুহ ভিৰ কৃষ্ণ এবাৰ উঠিব লৈছো দেই পাঁচটো অকণমান চপাই দে ভিতৰত সোমাই গ'লো Thank you.
ya beri dubu dubu kaya sih. Ya pura leda boleh rasta. Dubu tanggor kaya nafon. এতিয়া গৈ আছো বহুত দেৰি ৰখি থাকিলো বহুত মানুহ উঠালে অপেক্ষাৰ অন্তত এতিয়া গৈ আছে আৰু টিকেটৰ দাম 300 টকা পানী বটল দিছে ফ্ৰিকে তাৰ পিছত আৰু কি দিয়ে গম পোৱা নাই এতিয়া গৈ আছো আৰু এঘণ্টা ঘূৰাই বুলি কৈছে চাওঁ এতিয়া কিমান দেৰি ঘূৰে বহুত দিনৰ মূৰত নাৱত উঠিছো আগতে হদিয়া দলংখন নহতে হদিয়ালে গৈছিলো এইখন হৈছে মেনু কাঞ্চনজংঘাৰ মেনু বস্তু বহুত দাম আছে এয়া চো গাইজ আলু পিটিকা 150 আলু ভাজি 180 বাম্পাৰ দাম লগাইছে লাইট জ্বলি গ'ল ইয়াত বহুত দামি চাহ পানী বটল দলংখনৰ ওচৰ পাব হৈছে কি দলংখনৰ ওচৰত নিয়ে জানো এইখন বগীবিলৰ ওচৰ পালোহি নাওখন গৈ আছে কিন্তু গম পোৱা নাই কেমেৰাত ধৰিব পৰা নাই দলঙৰ পুৰা ওচৰত পালোহি এতিয়া আমি নিজে লৈ ল'লোঁ পকোৰা ইয়াত 8 পিচ আছে 160 ৰুপিজ আছে অকল ইয়াত চাহ পিচ আছে দলং পালো সি দলংখন পাৰ কৰিব বুলি শুনিছো দলং
পাৰিছো নলঙৰ টলেৰি কৈ আছো দলং পাৰ হৈ গলো এটা ইপাৰে আছো सीट ऊपर सीट है यहाँ पे आपको पानी देखना है এখনতে উঠি ফুৰিছিলোঁ আমি এঘণ্টা ফুৰিলোঁ কোন কোৱা ঘুরি গৈছো এতিয়া ঘৰতে বহুত ৰাতি হৈ গ'ল লাষ্ট ভিউ